গাইজ, গুড ইভিনিং। গুড ইভিনিং মানে গুড নাইটে হলগৈ আৰু। বাজিছে, দেখিছে 9টা বাজি পাৰ হৈছে আৰু ডিনাৰটো অকণমান ভাত খাবলৈ আহিলোঁ। ভাত খাই ৰুমতে অলপ ভাত বনাইছিলোঁ আজি, সেইকাৰণে ৰুমত খালোহি। চ' বহুত ঠাণ্ডা পৰিছে এইকেইদিন আৰু দেখিছে আৰু কেনেকুৱা ধৰণৰ কি কাম কৰি আছে আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ। তো আজি আমাৰ চিমেণ্টিং হৈ গ'ল। চিমেণ্টিঙৰ পাছত কেনেকুৱা কি ধৰণৰ কামবিলাক আমি কৰি আছোঁ, এতিয়া 38 গেছিং হ'ল, তাৰ পাছত আমাৰ BOP COP সেইবিলাক ইনষ্টল কৰিম, সেইবিলাক কেনেকৈ ধৰণে কিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষৰলৈকে চাই থাকিব। আৰম্ভ কৰি দিওঁ নে কি কয়, ব'লক বাহিৰত দিয়া যাওঁ। আৰু আমি সেইদিনা ভৰাই আছিলোঁ যে বাইকবিলাক, তো 38 গেছিং এইটো হৈছে লাষ্ট মেবি, মানে লাষ্ট আৰু এইটোতে এতিয়া জইন হ'ব অইল হেড DSM আমাৰ BOP ইনষ্টল হ'ব। তো সেইবিলাক আপোনালোক দেখাই থাকিম কেনেকৈ কি ইনষ্টল হয়। আৰু ইয়াৰ ৱেল্ডাৰে ৱেল্ডিং কৰিব, আমাৰ এইটো লেবেল মিলোৱা হৈছে, দেখিছে ওপৰৰ আছিল এচিষ্টেণ্টো নাই, মানে চিধা হৈ আছে নাই ওপৰৰ পৰা, মানে মাহ আছেনে নাই, তো লেবেল মিলাই থকা হৈছে আমাৰ, দেখিছে। সেইখিনি কৰোঁতে অলপ সময় যায় আৰু, কাৰণ ইফালে ইফালে হ'লে অলপ গণ্ডগোল হৈ যাব, গতিকে দেখিছে আৰু সুন্দৰভাৱে চেণ্টাৰটো মিলাই যেনেকৈ সূতাবোৰো তেনেকৈ পুতিছোঁ আৰু ওপৰত চিমেণ্ট টিমেণ্ট দি। আৰু এতিয়া দেখিছে বেচিংডালৰ ওপৰত ইয়াত অইলহেড লগাম আমি, আৰু ইয়াৰ ওপৰতে এপাত এপাতকৈ বস্তু আমি লগাই যাম আৰু ওপৰত লগোৱাৰ পাছত, সম্পূৰ্ণ হোৱাৰ পাছত আপোনালোকক দেখাম। আৰু লগাই যাওঁতে যদি টাইম পাওঁ, সময় সুবিধা পাওঁ, তেতিয়া আপোনালোক দেখাবলৈ চেষ্টা কৰিম। কৰিছে ইয়াত দেখিছে বস্তুবিলাক আনি আছোঁ আমি, চিম্পুল ৰেমৰ ব্যক্তি যিটো সেইটো আছে ৰঙাকৈ, তাৰপিছত এইফালে দেখিছে ডাবল ৰেম, এনেকৈ বহাই যাম আৰু আমি। আৰু ওপৰত আছে এনল আৰু BOP, আমি এতিয়া টাইট কৰিব লৈছোঁ আৰু হামাৰ মাৰি মাৰি, কাৰণ এইবিলাক নটবিলাক আমি টাইট হামাৰ মাৰি মাৰিয়ে টাইট দিবলগীয়া হয়। গুড মৰ্ণিং। আৰু কালি ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ, মানে ইমান দীঘলীয়াকৈ বনাব নোৱাৰিলোঁ, দেখাব নোৱাৰিলোঁ, কিন্তু আজিও পুৰা নন ষ্টপ কাম কৰি আছোঁ, ৰখিব পোৱা নাই, বৰষুণ দি আছে, বৰষুণ চিপচিপ কৰিলে ইমানে ঠাণ্ডা পৰিছে, কি কৰিব আৰু। আৰু এতিয়া গেছিং হৈ গ'ল, আমাৰ BOP COP ষ্টক কেনেকৈ কৰিলোঁ দেখিলে অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। আৰু এতিয়া আমাৰ ৰানিং চলি আছে আৰু আমাৰ একেই আৰু একেধৰণৰ প্ৰচেছতে কামবিলাক চলি থাকে, যেনেকৈ আৰম্ভণি হয় যেনে তেনেকৈ শেষ হয়। তো গতিকে এতিয়া আমাৰ ৰানিং হৈ আছে ৱাটাৰ পিক, লাগি আছে, মোৰ লাগি আছে, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো এণ্ডিংটো ভাল নহ'ল, সেইকাৰণে এণ্ডিংটো ভাল কৰোঁ বুলি চেষ্টা কৰিছোঁ, চাই নলওঁ ভিডিঅ'টো। আৰু এয়া দেখিছে, আৰু কালি দেখিছিলে BOP COP আমি ইনষ্টল কৰিলোঁ, তাৰপাছত আমি এতিয়া ৰানিং ইন কৰিব লৈছোঁ আৰু, আৰু এতিয়া ডিল কলাৰ আমি জইন কৰি আছোঁ, কানেকশ্যন কৰি আছোঁ, তাৰপিছত বাকীবিলাক যাব আৰু। গাইজ দেখিছে এতিয়া ৰাতিপুৱাৰ 5:30 বাজিলে আৰু, 5:30 বজাৰ পাছতে তেনেকৈ চেণ্টমটো ঘূৰাই আছোঁ আৰু সকলো ভাগৰি গৈছে। আজি মানে অলপ ৰেষ্ট পোৱা নাই, ৰেষ্ট মানে কি হয়, কেতিয়াবা আমাৰ অলপ হ'লেও অলপ মানে অলপ হ'লেও ৰখিবলৈ সময় পাওঁ, কিন্তু এই আজি 1 ছেকেণ্ড সময় পোৱা নাই ৰখিবৰ কাৰণে, ইটোৰ পাছত ইটো, ইটোৰ পাছত ইটো, আমাৰ মানে DPR কমপ্লিট কৰিব লাগিবতো, গতিকে ইটোৰ পাছত ইটো ওলাই আছে আৰু কাম, গতিকে আমি DPR কমপ্লিট কৰিবলৈ চেষ্টা কৰিছোঁ, কৰি আছোঁ আৰু এতিয়া ছুটি হ'ব আৰু বেছি দেৰি নাই। এনেকৈ আৰু এটা ৰাতি শেষ হয় আৰু এটা দিন শেষ হয়, আমাৰ এনেকৈ গৈ আছে দিনবিলাক। আৰু এনেকৈ যদি আমাৰ লাগ ভাল হয় তেতিয়া তেলটো মানে কুড়লটো ওলায়, কেতিয়াবা ওলায়, তেতিয়া আৰু ওলালে ভাল লাগে আৰু, ইমানখিনি কষ্ট কৰাৰ ফলত এটা অইল যদি ছাকচেছ হয় তেতিয়াহ'লে খুব ভাল লাগে, আমাৰো ভাল আৰু দেশখনৰ কাৰণে, সকলোৰে কাৰণে ভাল হয় আৰু।
আৰু আমি এতিয়ালৈকে যিমানবিলাক ড্ৰিলিং কৰিছোঁ, ড্ৰিলিং কৰি কমপ্লিট কৰিছোঁ, প্ৰায়বিলাক ছাকচেছেই হৈছে আৰু, মানে তেল ওলাইছে, কিন্তু প্ৰায় মাজতে এটা বা দুটাহে ওলোৱা নাছিলে তেল, কিন্তু প্ৰায়বিলাকে ছাকচেছ হৈছে আৰু খুব সুন্দৰভাৱে আমি কৰি আছোঁ। কোনো ধৰণৰ ভগৱানৰ আশীৰ্বাদ, একো অসুবিধা হোৱা নাই, কোনো ধৰণৰ ডাঙৰ প্ৰব্লেম হোৱা নাই, আৰু যিমানখিনি পাৰোঁ আমি ভালকৈ কৰিবলৈ চেষ্টা কৰি আছোঁ, কৰি গৈ থাকিম বুলি আগলৈ ভাবিছোঁ। আৰু এতিয়া আমাৰ ছুটি হ'বলৈ হৈছে আৰু শেষৰ অলপ দৃশ্যটো দেখাই দিছোঁ, পোহৰ হোৱা দৃশ্যটো। খুব গা ধৰি আছে আৰু, ইমানে ডিঙি বিষ হৈছে নহয় ক'ব নোৱাৰি আৰু, মানে কি হয় পুৰা ঠাণ্ডাটো পৰিছে। এয়া চক, এইফালে মিটিং হৈ মেলি এইফালে আমি আহি আকৌ সকলোৱে মিলি এনেকৈ চাহ তাহ খাইছোঁ আৰু দেখিছে।